নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ এবছৰীয়া বিএড সম্পৰ্কত। কোনসকল ছাত্ৰ ছাত্ৰীয়ে এবছৰীয়া বিএড পঢ়িব পাৰিব। বৰ্তমান অৱস্থাত বিএডৰ দুটা পৰ্যায় চলি আছে, মানে দুটা ধৰণে ছাত্ৰ ছাত্ৰীসকলে বিএড পঢ়িব পাৰে। প্ৰথম আহিলে 4 বছৰীয়া বিএড আৰু নেক্সট হ'ল 2 বছৰীয়া বিএড। যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি পেলাই ইণ্টিগ্ৰেটেড কোৰ্চ কৰে, মানে ইণ্টিগ্ৰেটেড বিএড বা বিএছচি বিএড বা বিকম বিএড পঢ়িব পাৰে। এই ইণ্টিগ্ৰেটেড বিএড বা বিকম বিএড বা বিএছচি বিএড পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলে একেলগে গ্ৰেজুৱেশ্যন আৰু বিএড ডিগ্ৰীও লাভ কৰে। গতিকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিয়ে ছাত্ৰ ছাত্ৰীসকলে যদি টিচাৰ কৰিম বুলি ভাবে তেতিয়াহ'লে এই ইণ্টিগ্ৰেটেড বিএড কোৰ্চটো কৰিব পাৰে। ইয়াৰ উপৰিও গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পাছতো ছাত্ৰ ছাত্ৰীসকলে বিএড কৰিব পাৰে। বৰ্তমান অৱস্থাত এইটো বিএডো চলি আছে। এই বিএড কিন্তু 2030 চনলৈকেহে চলিব, মানে 2 বছৰীয়া বিএড 2030ৰ পাছত 2 বছৰীয়া বিএড কোৰ্চটো আৰু কৰোৱা নহয়। গতিকে ছাত্ৰ ছাত্ৰীসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি পেলাই যদি ইণ্টিগ্ৰেটেড বিএড পঢ়ে তেতিয়াহ'লে তেওঁলোকে 4 বছৰতে বিএড ডিগ্ৰী ল'ব, কিন্তু গ্ৰেজুৱেশ্যন কমপ্লিট কৰি তেওঁলোকে 2 বছৰ পঢ়ি পেলাই বিএড ডিগ্ৰী গ্ৰহণ কৰিব পাৰিব। নেক্সট আহিলে 1 year বিএড ডিগ্ৰী। এতিয়া 1 year বিএড ডিগ্ৰী কোনসকলে কৰিব পাৰিব? যিসকলে 4 year ডিগ্ৰী কোৰ্চ কমপ্লিট কৰিব সেইসকলেহে 1 year বিএড ডিগ্ৰী পঢ়িব পাৰিব। ইয়াৰ লগতে যিসকলে গ্ৰেজুৱেশ্যন কমপ্লিট কৰি পেলাই পোষ্ট গ্ৰেজুৱেশ্যন কমপ্লিট কৰে, পোষ্ট গ্ৰেজুৱেশ্যন কমপ্লিট কৰি যিসকলে বিএড কৰিব তেওঁলোকেও 1 year বিএড কোৰ্চটো কৰিব পাৰিব। 2020 চনৰ নিউ এডুকেশ্যন পলিচিৰ জৰিয়তে যিহেতু গ্ৰেজুৱেশ্যনটো 4 বছৰীয়া কৰা হৈছে, যিসকল ছাত্ৰ ছাত্ৰীয়ে এই 4 বছৰীয়া ডিগ্ৰী কোৰ্চ কমপ্লিট কৰিব তেওঁলোকে এবছৰ বিএড ডিগ্ৰী কৰিলেই হ'ল। মানে এবছৰীয়া বিএডটো তেওঁলোকেহে পঢ়িব পাৰিব যিসকলে ইতিমধ্যে 4 বছৰীয়া গ্ৰেজুৱেশ্যন কৰিছে। 4 বছৰ গ্ৰেজুৱেশ্যন কৰাৰ পাছত তেওঁলোকে বিএড কৰিব পাৰিব। তাৰ লগতে যিসকলে পিজি কমপ্লিট কৰিব সেইসকলেও এবছৰীয়া বিএড ডিগ্ৰী লাভ কৰিব পাৰিব। 2014 চনলৈকে যিহেতু বিএড এবছৰীয়াই আছিলে আৰু তাৰপিছত 2 বছৰীয়া কৰা হৈছিলে, বৰ্তমান আকৌ বিএড কোৰ্চটো এবছৰীয়া কৰা হ'ব। ইতিমধ্যে নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যনৰ জৰিয়তে নটিফিকেশ্যন জাৰি কৰা হৈছে 2025 বৰ্ষৰ পৰা এবছৰীয়া বিএড কোৰ্চত ছাত্ৰ ছাত্ৰীসকলে নামভৰ্তি কৰিব পাৰিব। আজি ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকক এইখিনি কথা জনাইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ভৱিষ্যতে এনেধৰণৰ তথ্যসমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।